আজি আমি আহি আমি যিটো পাঠ আৰম্ভ কৰিব ওলাইছোঁ সেই পাঠটো হ'ল চুজ দ্য কাৰেক্ট অল্টাৰনেটিভ। আমাৰ শব্দবিলাকৰ মানে ব্যৱহাৰ জানিব লাগে। এইটো দিয়া থাকে মেট্ৰিকত, প্ৰত্যেক বোৰ্ডত বা ফাইনেলত দুটাকৈ দিয়া থাকিব আৰু দুটাই কৰিব লাগে। দুটাকৈ শব্দ দিয়া থাকে কাষত ব্ৰেকেটৰ মাজত, আৰু এই ব্লেংকছৰ মাজত কি হ'ব সেটা চুজ কৰি ইয়াত বহাব লাগে। তাৰমানে শব্দৰ মানে আৰু ব্যৱহাৰ জানিব লাগে। ভকাবুলাৰিষ্টক বহুত থাকিব লাগে। এইবিলাক সমাৰ্থবাচক শব্দ দিয়ে, হোমোফোন দিয়ে, কেতিয়াবা ভাৱ দিয়ে, নাউন দিয়ে, ক'ত কেনেকৈ ব্যৱহাৰ হ'ব ব্যৱহাৰটো জনাৰ কাৰণে এই বস্তুটো দিছে চুজ দি কাৰেক্ট অল্টাৰনেটিভ। চাব, প্ৰথমটো দিছে দি ইগল ইজ এ বাৰ্ড অফ, ইগল চৰাই, এটা চৰাই, কি চৰাই, দুটা আছে, এটা প্ৰে মানে পি আৰ এ ৱাই ভাৰ প্ৰাৰ্থনা কৰা, আৰু পি আৰ এ ৱাই চিকাৰী, সেইটো নাউন। গতিকে প্ৰিপজিচনৰ পাছততো নাউন হ'বই, গতিকে প্ৰে চিকাৰী পক্ষী ইগল চৰাই। তাৰপিছত চাওক হি ইজ ডেচ ফৰ এ জব, চাব ইলিজিবল মানে যোগ্য বুলি বিবেচিত হোৱা, এইটো এডজেক্টিভ, আৰু ইলিজিবল এইটো এডজেক্টিভ। ইলিজিবল মানে অস্পষ্ট, আৰু ইলিজিবল মানে যোগ্য বুলি বিবেচিত হোৱা। চাব হি ইজ ইলিজিবল ফৰ দ্য পোষ্ট, ফৰ দ্য জব, ই চাকৰিটোৰ কাৰণে যোগ্য ব্যক্তি। ডেজ ৰাইটিং ইজ এ গুড হবি, চাওক ডেইৰী আৰু ডায়েৰী, ডেইৰী মানে দুগ্ধ পাম য'ত গাখীৰ, ঘিউ, মাখন আদি তৈয়াৰ কৰা, উৎপাদন কৰা হয়, আৰু ডেইৰী মানে দিনলিপি। এতিয়া চাওক ডেজ ৰাইটিং ইজ এ গুড হবি, দিনলিপি লিখাটো এটা ভাল চখ, ডেইৰী, গতিকে এইটো হ'ল ডায়েৰী, ডায়েৰী মানে দিনলিপি, দিনলিপি লিখাটো এটা ভাল চখ, গতিকে আমাৰ কি হ'ব, আৰু ডায়েৰী, ডেইৰী মানে দুগ্ধ পাম, আৰু ডায়েৰী, ডায়েৰী মানে দিনলিপি। তাৰপিছত চাওক হিজ হেণ্ড ৰাইটিং ইজ ডেচ ইলিজিবল, আগতেও কৈছোঁ, আগতেও আহিছে এইটো, এতিয়া ইলিজিবল মানে যোগ্য বুলি, আৰু ইলিজিবল মানে অস্পষ্ট, যোগ্য বুলি বিবেচিত হোৱা, এইটো স্পষ্ট। তেওঁৰ হেণ্ড ৰাইটিং, তেওঁৰ হাতৰ আখৰ অস্পষ্ট, ইলিজিবল। তাৰপিছত চাওক হি উইল লিভ ফৰ, লিভ ফৰ মানে যাত্ৰা কৰা, সি ইংলেণ্ডলৈ যাত্ৰা কৰিব অলপতে, শ্বৰ্টলিও অলপতে, ৰিচেণ্টলিও অলপতে, দুয়োটা মানে অলপতে আৰু অলপতে। কিন্তু চাব এইটো ফিউচাৰ টেন্সত ব্যৱহাৰ হয়, এইটো পাষ্টত ব্যৱহাৰ হয়, যিহেতু এইটো ফিউচাৰ টেন্সত আছে গতিকে আমি শ্বৰ্টলিটো ব্যৱহাৰ কৰিম। আমি কিন্তু সাধাৰণতে কওঁ মই শ্বৰ্টলি গুৱাহাটীত যাম, ৰিচেণ্টলি গুৱাহাটীত যাম, চাওক কথাটো ভুল হৈ গ'ল, অসমীয়াতে কওঁ যে ৰিচেণ্টলি গুৱাহাটীত যাম, ক'ব লাগিছে শ্বৰ্টলি গুৱাহাটীত যাম, যিহেতু ভৱিষ্যত কালৰ বাক্যত শ্বৰ্টলি ব্যৱহাৰ হয়, ৰিচেণ্টলি ব্যৱহাৰ নহয়, ৰিচেণ্টলি অতীত কালৰ বাক্যতহে ব্যৱহাৰ হয়, গতিকে আমাৰ কি হ'ব হি উইল লিভ ফৰ ইংলেণ্ড শ্বৰ্টলি, লিভ ফৰ মানে দিব পাৰে যাত্ৰা কৰা, ইংলেণ্ড যাত্ৰা অলপতে যাত্ৰা কৰিব। তাৰপিছত চাওক ধেমাজি বোৰ্ডত এইটো মানে ছপাৰ ভুল হৈছে যে হৰি ডেজ অল ৱেৰ প্ৰেজেণ্ট, ইয়াত একচেপ্ট আৰু ইকচেপ্ট দিছে, আচলতে একচেপ্ট ইচেপ্ট নহয়, বিচাইড আৰু বিচাইডছ, বিচাইড মানে কাষত আৰু বিচাইডছ মানে উপৰিও, চাব হৰিৰ বাহিৰে, উপৰিও বা বাহিৰে, বিচাইডছ হৰিৰ বাহিৰে, হৰিৰ বাহিৰে সকলোৱে উপস্থিত আছিল, তাৰমানে হৰি উপস্থিত নাছিল। চাব এভৰিবডি লাইকছ, সাত নম্বৰ চাব এভৰিবডি লাইকছ আৰ ফৰ হাৰ নেচাৰ, এমাইবল মানে মৰমীয়াল, বন্ধুত্ব, বন্ধুত্বপূৰ্ণ ভাৱৰ মানুহ, আৰু এমিকেবল, এমিকেবল মানে বহুত আছে, আপোচ, এমিকেবল শব্দটো দুটাই এডজেক্টিভ, এমিকেবল শব্দটো তিনিটা নাউনৰ লগতে ব্যৱহাৰ হয়, এমিকেবল ছেটেলমেণ্ট, আপোচ নিষ্পত্তি, এমিকেবল এগ্ৰিমেণ্ট আৰু এমিকেবল চলিউশ্যন, তিনিটা নাউনৰ লগতে এমিকেবল, কাৰণ ক'তো ব্যৱহাৰ নহয়। তে ইয়াত কি হ'ব এমাইবল নেচাৰ, তাৰ প্লিজিং নেচাৰ, এমাইবল নেচাৰৰ কাৰণে তেওঁক চবেই ভাল পায়। তাৰপিছত শংকৰদেৱ ৱাজ এন স্কলাৰ, পণ্ডিত মানুহ, ইমিনেণ্ট মানে প্ৰখ্যাত,
আর ইমিনেন্ট মানে এখন অলপ পাছতে ঘটিব। শঙ্করদেব এগৰাকী ইমিনেন্ট স্কলাৰ, যেনে আমি ক'ব পাৰোঁ তেনেদৰে জুবিন গায়ক আজি ইমিনেন্ট ছিংগাৰ অফ আসাম। জুবিন গায়ক এজন অসমৰ প্ৰখ্যাত গায়ক। তাৰপিছত চাব, হি ইজ ইট এজ ওনাৰ, মালিক, ওনাৰ মানে মালিক অফ দি শ্বপ, এই দোকানখনৰ মালিক। দোকানখনত বহুত শ্বেয়াৰ হোল্ডাৰ থাকিব পাৰে আৰু একমাত্ৰ মালিক হ'ব পাৰে। এই চোল মানে আত্মা, এই চোল মানে একমাত্ৰ, কেতিয়াবা গেৰুৱাও চোল হয় বা চোল একমাত্ৰ বুজাইছে। গতিকে এই দোকানৰ একমাত্ৰ মালিক তেওঁ চোল। চাব, দিছ প্লেচ ইজ কাম এণ্ড কোৱাইট দিব লাগে, এইটো এটা ফ্ৰেজ লাগিছে। কোৱাইট মানে ভেৰি অৰ্থত ব্যৱহাৰ হয় বৰ, আৰু কোৱাইট কোৱাইট মানে শান্ত, চাইলেণ্ট, কোৱাইট। তাৰপিছত চাব, ভাষা কোৱা ভাষা কোৱা ইংৰাজী হ'ল স্পীক, যিকোনো ভাষা কয় সেইটো হি স্পীক গুড ইংলিছ, ভাল ইংৰাজী কয়। তাৰপিছত আগতে কৈছোঁ ডায়েৰী মানে, ডায়েৰী মানে দিনলিপি, ডায়েৰী মানে দুগ্ধ পাম। উই গেট মিল্ক আমি ক'ৰ পৰা পাম, ডায়েৰীৰ পৰা পাম, ডায়েৰীৰ পৰা জনাম, দিনলিপিৰ পৰা, ডায়েৰীৰ পৰা পাম, দুগ্ধ পামৰ পৰা পাম, সেইটো হ'ল ডায়েৰী। তাৰপিছত চাব, তেৰ নম্বৰ, মিষ্টাৰ শৰ্মা ইজ এন চাৰ্জন, একেই বস্তু বাৰে বাৰে আছে চাওক। ইমিনেণ্ট মানে প্ৰখ্যাত, ইমিনেণ্ট মানে আসন্ন, অলপ পাছত ঘটিব। সেই ইমিনেণ্ট মানে কি, দি অল্ড মেন, দি ডেথ অফ দ্য অল্ড মেন ইজ ইমিনেণ্ট, বুঢ়া মানুহজনৰ মৃত্যু আসন্ন হৈছে। আৰু ইমিনেণ্ট মানে প্ৰখ্যাত, ফেমাছ, তাৰ মানে ফেমাছ। মিষ্টাৰ শৰ্মা ইজ এন ইমিনেণ্ট চাৰ্জন, এজন প্ৰখ্যাত অস্ত্ৰ চিকিৎসক মিষ্টাৰ শৰ্মা। তাৰপিছত চৈধ্য বছৰ, আৱাৰ টিচাৰ গেইভ আছ চাম ইউজফুল। চাব ইয়াত কি কথা আছে, এডভাইজ এডভাইজ আছে, প্ৰথমটো হ'ল নাউন, একেই অৰ্থ উপদেশ, আৰু উপদেশ দিয়া, এইটো হ'ল ভাৰ্ব। এইটো কি আছে, ইউজফুল আছে, এডজেটিভ আছে, এডজেটিভ পাছত কি বহিব, নাউন বহে, গতিকে এইটো বহিব, ইউজফুল এডভাইজ বহিব। গতিকে কি হ'ল, আৱাৰ টিচাৰ গেইভ আছ আমাক ইউজফুল এডভাইজ, দৰকাৰী প্ৰয়োজনীয় উপদেশ দিছিল। ভেলি গেভ চাম কইনছ, দিছিল পইচা দিছিল, এজ হাৰ বাছ, এটা আছে ফেয়াৰ ভাড়া, এটা ফেয়াৰ ধুনীয়া, এটা ফেয়াৰ ন্যায়সংগত, এটা ফেয়াৰ মেলা, এই ফেয়াৰ মানে ভাড়া, গতিকে আমি বাছ ভাড়া দিম, এইটো ফেয়াৰ, এইটো ফেয়াৰ। আজিৰ খণ্ডৰ আপোনালোকে গ্ৰামাৰৰ সমাধানসমূহ দেখিলে, আৰু এই গ্ৰামাৰসমূহৰ সমাধান আগবঢ়ালে বিশিষ্ট ইংৰাজী শিক্ষক অসীম কুমাৰ দেৱ ডাঙৰীয়াই, তেখেতক ধন্যবাদ জনাইছোঁ। যিসকল দৰ্শক আমাৰ সৈতে সংযুক্ত হৈছে ইউটিউবত প্ৰথমবাৰৰ বাবে, তেওঁলোকলৈ আমাৰ বিনম্ৰ অনুৰোধ, তেওঁলোকে যাতে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰে আৰু বেল আইকন দবাবলৈ যাতে নাপাহৰে। আপোনালোকে বেল আইকন দবালে আমি যিকোনো ধৰণৰ এনেকুৱা আপডেট দিলে আপোনালোকে পোনে পোনে ন'টিফিকেশ্যন পাব। গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ, ছাবস্ক্ৰাইব কৰক, বেল আইকন দবাওক, শ্বেয়াৰ আৰু লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।